ময়ো ভালে আছো। এতিয়া কিমান টাইম বাজিছে? 12:15। এতিয়া 12:15 বাজিছে। আজি মানে মই ৰাতিপুৱাৰ পৰা ভিডিঅ' কৰিব নোৱাৰিলোঁ। একচুৱেলি মোৰ ক্লাছ আছিলে ৰাতিপুৱা 9 to 9:40, মোৰ ইংলিছ ক্লাছ আছিলে। মই আপোনালোকক কিছুমান স্ক্ৰীনশ্বট লৈছোঁ নেকি, লৈছোঁ আপোনালোকক মই দিম। তাৰে লগত তাৰে পিছত 11 to 11:40 আমাৰ মেথছৰ ক্লাছ আছিলে, সেইটোৰো আপোনালোকক স্ক্ৰীনশ্বট দিম। আৰু মোৰ কিবা লিখা কাম আছিলে, পঢ়া আৰু পঢ়ি আছিলোঁ, আৰু সেইবাবে আপোনালোকৰ ভিডিঅ'টো মই কৰিব নোৱাৰিলোঁ। চ' এতিয়া ষ্টাৰ্ট কৰিছোঁ। এতিয়া এইটো শ্বৰ্ট ব্লগেই হ'ব চাগে, এনে সৰু সুৰা বস্তু কি কৰিছোঁ সেইবোৰ দেখাই থাকিম, ঠিক আছে? এতিয়া মই ইয়াতে মেথছ লিখি আছোঁ পেনেদি, পাৰ্কাৰ পেনেদি, পাৰ্ক এণ্ড ফাউণ্ডেশ্যন, এয়া মেথছ লিখি আছোঁ। চ' ভিডিঅ'টো মই লৈ যাওঁ, কি কৰা যায় চাওঁ। এতিয়া এইবোৰ মোৰ ইংলিছ ক্লাছৰ ফটো আপোনালোকে স্ক্ৰীণত দেখি আছে, এইবোৰ চব আমাৰ ইংলিছ ক্লাছৰ গ্ৰামাৰ। আৰু এইটো হ'ল আমাৰ মেথছ, মেথছৰ মেম নম্ৰতা মেম, আৰু সেইজনী গীতাশ্ৰী। দালি বনাইছে, চবেই দালি চালি বনাব জানে। চ' মই আকৌ দালি চালি শ্বেয়াৰ কৰা নাই কেনেকৈ বনায়। এয়া গাৰ্ডেনটো দেখাই দিছোঁ আৰু এবাৰ, মামাই কণী বইল কৰিছে, মানে মামাই চাগে কণীৰ ডোম বনাব চাগে। তো আজিৰ ভ্লগটো মই এনেকৈ এনেকৈয়ে লগোৱা আছোঁ আৰু, নহ'লে কি দেখাম আৰু, সেই মই এনেকৈয়ে দি থাকোঁ আৰু। সেইবাবে আমাৰ এটা নতুন ফেন এটা আহিছে, মানে বহুত গৰম লাগে ন অকণমান, আজিকালি গৰম পৰি গৈছে। চ' এই ফেনটো আহিছে আমাৰ তাত, মই আপোনালোকক সেইটো আৰু আনবক্সিং কৰি দেখুওৱা নাই, এনে জাষ্ট এইটোৱে দেখাই দিছোঁ। এইটো অকণমান ইজি হয়, চৌফালে কেৰি কৰিব পাৰি মানে বেলেগ ৰুমৰ পৰা, বেলেগ ৰুমৰ পৰা, আৰু তাৰে লগত মানে গৰম পৰি যায় ন হেভেলছৰ পৰা, আৰু কিবাকিবি আমাৰ আহিছে অনলাইন। এয়া মোৰ বাই মানে ভাৰতনাট্যম কৰে ন, তাই সেইকাৰণে মেমৰ ডান্সৰ ভিডিঅ' চাই আছে। এয়া বাই ভিডিঅ'টো চাই আছে, বাহঁতৰ অনলাইন ক্লাছো হৈ আছে হোৱাটছএপ ভিডিঅ' কলতে, তাই কৰি আছে ভাৰতনাট্যমৰ, সেনেকৈ আৰু বাই মানে অনলাইন ক্লাছটো কৰে তাইৰ লগত। এতিয়া আমি ভাত চাত খাই পেলাই শুব আহিছোঁ, ভাতত দালি খালোঁ আপোনালোকক যে দেখাইছিলোঁ, আৰু কণী খালোঁ, কণীৰ ডোম মানে বহুত টেষ্টি হৈছিলে, কিন্তু ফটো নুঠালোঁ, ভিডিঅ' নুঠালোঁ। চ' এতিয়া অকণমান আৰাম কৰি আছোঁ শুই হৈ। এতিয়া কিমান বাজিছে? 4:45 মান বাজিছে, 4:45 বাজিছে মানে 4:45। এতিয়া আমি শুই আছোঁ, এনেকৈয়ে ব্লগটো আজি এনেকৈ সামৰো, একো নেদেখালোৱে ব্লগত বাৰু, এনে আৰু এনে। সেইবাবে তেনেহ'লে আজিৰ কাৰণে বাই বাই। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰিব, আৰু মোৰ চেনেল শ্ৰীয়াশ্ৰী চৌধুৰী আৰ জে ব্লগত নতুন হ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু তাৰে কাষত থকা বেল আইকনটো প্ৰেছ কৰি অপশ্যন অলটো ক্লিক কৰিব কিন্তু নাপাহৰিব, তেতিয়াহে আপোনালোকে মোৰ সকলো ভিডিঅ'ছ এণ্ড ন'টিফিকেশ্যন পাই থাকিব, হয়নে? তেনেহ'লে আজিৰ কাৰণে ভাল পায় আৰু এটা ভেলুয়েবল কমেণ্টো দিব, ঠিক আছে? তেনেহ'লে আজিৰ কাৰণে বাই বাই গাইজ। এতিয়া কিমান বাজিছে? 9:02 বাজিছে। মই ঠিকেই এণ্ড কৰিছিলোঁ দুপৰীয়া, কিন্তু এতিয়া মই জাষ্ট এটা আপোনালোকৰ লগত ভিডিঅ' এটা দিম, সেইটো 1 আগষ্টৰে হয়, কিন্তু আপোনালোকক এতিয়াই দেখাই দিওঁ কেনেকুৱা লাগিল। তেনেহ'লে এনেকৈ ভিডিঅ'টো খতম কৰোঁ, যিনে ভাল লাগে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, ঠিক আছে?
তেনেহলে আজিৰ কাৰণে বাই বাই, মানে ভিডিঅ'টো চাই লওক, তাৰপিছতে বাই বাই হ'ব। একচুৱেলি সেইটো ভিডিঅ' মই ভাবিছিলোঁ আমাৰ যোনটো মই মানে এটা কি কয় আমাৰ এটা ফোন কিনা ব্লগ আছিলে, কিন্তু সেইটো কিবা প্ৰব্লেমৰ কাৰণে দিব পৰা নাই। চ' সেইটোৰ লগত লগাই দিম বুলি ভাবিছিলোঁ, কিন্তু এতিয়া আজি এইটোৰ ভিডিঅ'টোৰ তলত পিছফালতে লগাই দিওঁ। আপোনালোকে যে ভিডিঅ'টো স্কিপ মাৰা নাই চাগে, যিহেতু মই কৈ দিছোঁ, সেইকাৰণে স্কিপ নামাৰিব, মানে স্কিপ নামাৰিব, ভিডিঅ'টো শেষলৈকে চাই থাকিব, ঠিক আছে? তাহলে আজিৰ কাৰণে বাই বাই। হেল্ল' গাইজ, আৰু আজি হয় 1 আগষ্ট, আৰু তাৰে আগত মাম্মাই যোৱাকালি নে তাৰে আগৰ দিনা, যোৱাকালি চাগে, এইটো মোৰ জীৱনৰ ফাৰ্ষ্ট ইন পেণ্ট হয়, পাৰ্কাৰ পেণ্ট, আৰু এইটোৰ প্ৰাইচটো হ'ল 498। ভাবিছিলোঁ আপোনালোকক আনবক্সিং কৰি দেখাম, কিন্তু লাষ্টত গৈ নহ'ল। চ' মই আপোনালোকক দেখাই দিছোঁ, এইটো হয় ইনটো, এয়া পেকেটৰ হালত নাই, মোৰ ধুনীয়াকৈ খুলিব মন আছিলে, কিন্তু ই খোলা নাযায়, চ' এনেকৈ কাটি পেলাই কৰি দিলোঁ। অ' চৰি, এইটো 498 নহয়, এইটোৰ প্ৰাইচটো 450 হয়, এয়া ভিডিঅ'টো ব্লাৰ আহিছে কিয় বা নাজানো, এনেকৈ এইটো 458 হয়, ইয়াতে লিখা আছে 450 দেখা পোৱা নাই ন, একো নাই, এইটো কিনিছোঁ মই, পাৰ্কাৰ পেন, ফাউণ্টেইন পেন যি কয়, এইখিনি এনেই আপোনালোকৰ লগত সেই ভিডিঅ'টোৰ লাষ্টত লগাই দিলোঁ, শ্বেয়াৰ কৰিলোঁ। আপোনালোকে বহুতে ভিডিঅ'টো স্কিপ নকৰিব, প্লিজ ভিডিঅ'টো শেষলৈকে চাব, এই শেষতে মই কৈ দিছোঁ মোৰ যিয়ে ভিডিঅ' আপলোড কৰোঁ, ঠিক আছে? এইটো 450 হয়, এনেকৈ থাকে, মই ফটো চটো উঠোৱা নহ'ল, চ' চৰি, মই জাষ্ট অকণমান এনে টাচআপটো দেখাই দিছোঁ, এনেকুৱা টাইপ হয়, আৰু এয়া এনেকৈ থাকে, আৰু পেকেটো ওপৰত থাকে, ঠিক আছে? তেনেহ'লে আজিৰ কাৰণে এনেকৈয়ে মই নিজৰ ভিডিঅ'টো শেষ কৰোঁ। এইটো পেন এনে আপোনালোকক ওলাইও দেখাই দিছোঁ, ইংকটো ভৰোৱা হৈ গৈছে। তেনেহ'লে আজিৰ ব্লগটো মানে জুলাই 22ৰে হয়, কিন্তু আজি এইটো জাষ্ট লগাই দিলোঁ। চ' এনেকৈয়ে মই নিজৰ ভিডিঅ'টো শেষ কৰিম, তেনেহ'লে আজিৰ কাৰণে বাই বাই। যদি ভাল লাগে প্লিজ এটা লাইক কৰিবা ভিডিঅ'টো, আৰু কমেণ্ট কৰি জনাব, আৰু যদি মোৰ চেনেল শ্ৰেয়া শ্ৰী চৌধুৰী আৰ জে ব্লগত নতুন হয়, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু তাৰে কাষত থকা বেল আইকনটো ক্লিক কৰি অপশ্যনেলটো প্ৰেছ কৰি দিব। তেনেহ'লে আজিৰ কাৰণে বাই বাই। মোৰ মাতটো বহুত ক্ৰেক হৈ আছে, চ' আপোনালোকে কোন বেয়া মাত দেখিব পাৰে, শুনিব পাৰে, এইটো 1 আগষ্টৰ জুলাই 22তকৈ অকণমান বদলিব পাৰে। চ' আজিৰ কাৰণে বাই বাই এভৰিৱান। হেল্ল' গাইজ, আৰু আজি হয় 1 আগষ্ট, আৰু যোৱাকালি নে তাৰে আগৰ দিনা, যোৱাকালি চাগে, মাম্মাই মুড়িটো লগাই দিছোঁ কিহৰ কাৰণে, এইটো মোৰ জীৱনৰ ফাৰ্ষ্ট ইন পেণ্ট হয়, পাৰ্কাৰ পেণ্ট, আৰু এইটোৰ প্ৰাইচটো হ'ল 498। ভাবিছিলোঁ আপোনালোকক আনবক্সিং কৰি দেখাম, কিন্তু লাষ্টত গৈ নহ'ল। চ' মই আপোনালোকক দেখাই দিছোঁ, এইটো হয় ইনটো, এয়া পেকেটৰ হালত নাই, মোৰ ধুনীয়াকৈ খুলিব মন আছিলে, কিন্তু ই খোলা নাযায়, চ' এনেকৈ কাটি পেলাই কৰি দিলোঁ। অ' চৰি, এইটো 498 নহয়, এইটোৰ প্ৰাইচটো 450 হয়, এয়া ভিডিঅ'টো ব্লাৰ আহিছে কিয় বা নাজানো, এনেকৈ এইটো 458 হয়, ইয়াতে লিখা আছে 450
দেখা পোৱা নাই না একো নাই এটো কিনিছো মই পার্কার পেন ফাউন্টেন পেন জি কয় এখিনি এনে আপোনালোকৰ লগত এই ভিডিওটো লাষ্টত লগাই দিলোঁ শ্বেয়াৰ কৰিলোঁ আপোনালোকে বহুতে ভিডিওটো স্কিপ নকৰিব প্লিজ ভিডিওটো শেষলৈকে চাব এই শেষতে মই কৈ দিছোঁ মোৰ যিয়ে ভিডিও আপলোড কৰোঁ ঠিক আছে এইটো 450 হয় আর এনেকৈ থাকে মই ফটো চটো উঠোৱা নহ'ল সো সরি মই জাস্ট অকণমান এনে টাচআপটো দেখাই দিছোঁ এনেকুৱা টাইপ হয় আৰু এয়া এনেকৈ থাকে আৰু পেকেটটো ওপৰত থাকে ঠিক আছে তেনেহ'লে আজিৰ কাৰণে এনেকৈ মই নিজৰ ভিডিঅ'টো শেষ কৰোঁ এইটো পেন এনে আপোনালোকক ওলাইও দেখাই দিছোঁ ইংটো ভৰোৱা হৈ গৈছে তেনেহ'লে আজি ব্লগটো মানে জুলাই 22ৰে হয় কিন্তু আজি এইটো জাষ্ট লগাই দিলোঁ সো এনেকেই মই নিজৰ ভিডিঅ'টো শেষ কৰিম তেনেহ'লে আজিৰ কাৰণে বাই বাই যদি ভাল লাগে প্লিজ এটা লাইক কৰিবা ভিডিঅ'টো আৰু কমেণ্ট কৰি জনাব আৰু যদি মোৰ চেনেল শ্ৰেয়া শ্ৰী চৌধুৰী আৰ জে ব্লগত নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু তাৰে কাষত থকা বেল আইকনটো ক্লিক কৰি অপশ্যনেলটো প্ৰেছ কৰি দিব তেনেহ'লে আজিৰ কাৰণে বাই বাই মোৰ মাতটো বহুত ক্ৰেক হৈ আছে চ' আপোনালোকে কোন বেয়া মাত দেখিব পাৰে শুনিব পাৰে এইটো 1st আগষ্টৰ জুলাই 22তকৈ অকণমান বদলিব পাৰে চ' আজিৰ কাৰণে বাই বাই